নমস্কাৰ আসামিজ গুৰু ইউটিউব চেনেললৈ মই নৱদৰে আপোনালোক সকলোকে স্বাগতম জনাইছো আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম আমি কোনবোৰ ওয়াৰ্ডৰ আগত আৰ্টিকল ইউজ কৰিব নোৱাৰো আৰ্টিকল আপোনালোকে হয়তো নিশ্চয় জানে তিনটা আৰ্টিকল এ এণ্ড দা এই তিনটা আৰ্টিকল আমি কোনবোৰ ওয়াৰ্ডৰ আগত ইউজ কৰিব নোৱাৰো তাৰ বিষয়ে জানিম এই ভিডিঅ'টোত গতিকে ভিডিঅ'টো ইন্টাৰেষ্টিং হ'ব আপোনালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব আমি কোনবোৰ সিচুৱেচনত বা কোনবোৰ ওয়াৰ্ডৰ আগত বা কেনেবোৰ নাউনৰ আগত আমি আৰ্টিকল ইউজ কৰিব নোৱাৰো সো আহক এই ভিডিঅ'টো আৰম্ভ কৰো ফাৰ্স্ট পইণ্টটো আপোনালোকে দেখিছে গেম অব্লিক স্পৰ্টছ নেম গেম বা স্পৰ্টছৰ নামৰ আগত আমি কেতিয়াও আৰ্টিকল ইউজ কৰিব নোৱাৰো যেনে আমি ফুটবল কব পাৰো বা আমি ক্ৰিকেট কব পাৰো বা আমি টেনিস কব পাৰো আমি কাবাডী কব পাৰো এনে ধৰণৰ যিখিনি গেম বা স্পৰ্টছৰ নাম আছে এই স্পৰ্টছ বা গেমৰ নামৰ আগত আমি কেতিয়াও আৰ্টিকল ইউজ কৰিব নোৱাৰো আমি কেতিয়াও কব নোৱাৰো দা ক্ৰিকেট এ ক্ৰিকেট বা এন ক্ৰিকেট আমি এনে ধৰণে কেতিয়াও কব নোৱাৰো সো আমি কিয় কব নোৱাৰো উইথ এক্সাম্পল বুজিবলৈ যত্ন কৰো আহক ফাৰ্স্ট এক্সাম্পলটো চাওক হি প্লেজ ক্ৰিকেট এভৰি ডে he plays he third person singular number হোৱাৰ বাবে আমি ভাৰ্বৰ লগত s by s যোগ কৰিলো ইয়াৰ বিষয়ে অলৰেডি মই আগৰ ভিডিঅ'বোৰত কৈছো আপোনালোকে ভিডিঅ'টো যদি চোৱা নাই চাই ল'ব পাৰিব he plays cricket every day he প্ৰত্যেক দিনাই ক্ৰিকেট খেলে এই বাক্যটো চাওক এ আমি ক্ৰিকেট ইউজ কৰিলো আমি ক্ৰিকেটৰ আগত দা ইউজ কৰিব নোৱাৰো কাৰণ কিয় কাৰণ একমাত্ৰ কাৰণ এটাই হল আমি স্পৰ্টছ বা গেমৰ নামৰ আগত কেতিয়াও আৰ্টিকল ইউজ কৰিব নোৱাৰো আৰু আপোনালোকেও যদি কেতিয়াবা এনে ধৰণৰ কোৱেশ্চন পায় তেতিয়া আপুনি স্পৰ্টছ বা গেমৰ নামৰ আগত কেতিয়াও আৰ্টিকল ইউজ নকৰিব এটা দুই নম্বৰ এক্সাম্পল চাওক দুই নম্বৰ এক্সাম্পলটো কৈছো কি আই লাইক টু প্লে টেনিস সৰি ইয়াত প্লেইং হ'ব লাগে আই লাইক টু প্লেইং টেনিস আই লাইক টু প্লেইং টেনিস এই বাক্যটো চাওক আমি টেনিস খেলাৰ কথা কৈছো আমি হেইভাবে টেনিস এটা গেম হয় স্পৰ্টছ হয় টেনিস এটা গেম বা স্পৰ্টছ হোৱাৰ বাবে আমি দা আৰ্টিকল ইয়াৰ আগত ইউজ কৰিব নোৱাৰো এই পইণ্টটো আপোনালোকে মনত ৰাখি ল'ব স্পৰ্টছ বা গেমৰ নামৰ আগত আমি কেতিয়াও আৰ্টিকল ইউজ কৰিব নোৱাৰো এতিয়া চাও আমি দুই নম্বৰ পইণ্টটো হল আমি জেনাৰেল ফেক্টৰ আগত কেতিয়াও আৰ্টিকল ইউজ কৰিব নোৱাৰো যিবোৰ জেনাৰেল ফেক্ট বুলি কোৱা হয় যেনে গাখীৰ বগা বা কুকুৰে ভুকে গৰুৱে আমাক গাখীৰ দিয়ে এইবোৰ হল জেনাৰেল ফেক্ট এনে ধৰণৰ জেনাৰেল ফেক্টৰ আগত বা ফেক্টত থকা নাউন বা যিকোনো অবজেক্টৰ আগত আমি দা আৰ্টিকল ইউজ কৰিব নোৱাৰো সো আমি কেনে ধৰণে নোৱাৰো ইয়াৰ দুটা এক্সাম্পলৰ সৈতে বুজিবলৈ যত্ন কৰো আহক ফাৰ্স্ট এক্সাম্পলটো হল বুকস আৰ ইউজফুল ফৰ আস বুকস আৰ কিতাপবোৰ useful for us আমাৰ বাবে উপযোগী সো চাওক আমি ক'ব নোৱাৰো যে দা বুকস আৰ আমি দা বুকস আৰ বুলি কৈ দিয়াৰ লগে লগে আমাক কেইটামান নিৰ্দিষ্ট দা আৰ্টিকলটো হল ডেফিনিট আৰ্টিকল সো আমি কেইখনমান নিৰ্দিষ্ট কিতাপৰ কথা কোৱা নাই বুকস আৰ ইউজফুল ফৰ আস আমি বুকস বুলি কৈ দিয়াৰ লগে লগে গোটেই কিতাপৰ যিটো নাউন হয় যেটো কমন নাউন হয় গুটেই কিতাপখিনিক ধৰি লোৱা হল সো আমি কলো যে বুকস আৰ ইউজফুল ফৰ আস আমি ক'ব নোৱাৰো দা বুকস আৰ ইউজফুল ফৰ আস দা বুকস বুলি কৈ দিয়াৰ লগে লগে কেইখনমান নিৰ্দিষ্ট কিতাপৰ কথা বুজোৱা হ'ব সো আমি নেক্সট এক্সাম্পলটো ক'ব পাৰো যে কাউ গিভস আস মিল্ক এই বাক্যটো চাও গৰুৱে আমাক গাখীৰ দিয়ে এইটো হল এটা জেনাৰেল ফেক্ট gives cow কিহে দিয়ে গৰুৱে আমাক গাখীৰ দিয়ে জেনাৰেল ফেক্ট আমাক প্ৰত্যেক গৰুৱে আমাক গাখীৰ দিয়ে সো আমি যদি কওঁ মোৰ ঘৰত এজনী গৰু আছে বা সেই গৰুজনীয়ে গাখীৰ দিয়ে বা এই গৰুজনীয়ে গাখীৰ দিয়ে এজনী নিৰ্দিষ্ট পাৰ্টিকুলাৰ এজনী ডেফিনিট গৰুৰ কথা কওঁ তেতিয়াহে আমি ইউজ কৰিম দা আমি ইয়াত কৈছো সমগ্ৰ জাতিটোৰ কথা গুটেই গৰু জাতিটোৰ কথা সো জেনাৰেল ফেক্টৰ কথা কৈছো সো জেনাৰেল ফেক্টৰ কথা ক'বলৈ যাওঁতে আমি কেতিয়াও দা আৰ্টিকল কাউ আগত ইউজ কৰিব নোৱাৰো সো আমি কম যে দা কাউ গিভস আস মিল্ক আমি এনে ধৰণে বাক্যটো ক'ব লাগিব এটা নেক্সট পইণ্টটো হল কমন হ্যাবিটস যেতিয়া কমন হ্যাবিটছৰ কথা কম কমন হ্যাবিটস আপোনালোকে হয়তো নিশ্চয় বুজি পাইছে যেতিয়া আমি কমন হ্যাবিটছৰ কথা কম তেনে ক্ষেত্ৰত আমি কোনো আৰ্টিকল ইউজ কৰিব নোৱাৰো কমন হ্যাবিটস যেনে কমন হ্যাবিটছৰ ভিতৰত আমি এক্সাম্পল হিচাপে কৈছো যে I go to bed at 10 pm I go to bed at 10 pm মানে মই ৰাতি 10 বজাত শুবলৈ যাওঁ I go মই যাওঁ to bed আমি ইয়াত ক'ব নোৱাৰো যে to the bed আমি কেতিয়াও
ক'ব নোৱাৰো আমি ক'ব লাগিব যে I go to bed at 10 pm আমি এই বেডৰ আগত কেতিয়াও দা আৰ্টিকেল ইউজ কৰিব নোৱাৰো নেক্সট এক্সাম্পলটো হ'ল they go to gym daily they go to gym daily এই বাক্যটো চাওক they go হেতি যায় কোলৈ যায় to gym এই জিমৰ আগত আমি কেতিয়াও দা আৰ্টিকেল ইউজ কৰিব নোৱাৰো they go to gym daily হেতি সদায় জিমলৈ যায় বা আমি ক'ব পাৰো they go to class daily ক্লাছৰ আগত কোনো আমি দা আৰ্টিকেল ইউজ কৰিব নোৱাৰো আমি ক'ব পাৰো যে they go to gym daily বা আমি ক'ব পাৰো they go to class daily আমি এনে ধৰণে ক'ব লাগিব তাৰপিছত নেক্সট ইম্পৰ্টেন্ট পইণ্টটো হ'ল নন কাউন্ট থিংস যিবোৰ বস্তু আমি গণনা কৰিব নোৱাৰো আমি যিবোৰ বস্তু গণনা কৰিব নোৱাৰো সেই বস্তুবোৰৰ আগত আমি কেতিয়াও কোনো আৰ্টিকেল ইউজ কৰিব নোৱাৰো গণনা কৰিব নোৱাৰা বস্তু যেনে মিউজিক যেনে আপুনি মিট খাই ভাল পায় মিট হ'ব পাৰে তেনে ধৰণৰ যিবোৰ বস্তু আপুনি গণনা কৰিব নোৱাৰে আপুনি মিউজিক শুনি ভাল পায় আপুনি মিউজিক এটা দুটাকৈ কাউন্ট কৰিব নোৱাৰে সো আমি যিবোৰ বস্তু গণনা কৰিব নোৱাৰো সেই বস্তুবোৰৰ আগত আমি কোনো আৰ্টিকেল ইউজ কৰিব নোৱাৰো তাৰ এক্সাম্পল হিচাপে আপোনালোকে দেখিছে he likes to eat meat এই meat আপোনালোকে হয়তো নিশ্চয় দেখিছে মিটটো আমি কেতিয়াও কাউন্ট কৰিব নোৱাৰো সো এইটো হ'ল নন কাউন্ট থিংস হোৱাৰ বাবে আমি ইয়াৰ আগত দা আৰ্টিকেল ইউজ কৰিব নোৱাৰো সো আমি কম যে he likes to eat meat আমি ক'ব নোৱাৰো যে he likes to eat the meat আমি কেতিয়াও ক'ব নোৱাৰো নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কৈছো যে she likes listening to music তাই ভাল পায় সো কি ভাল পায় listening শুনি ভাল পায় কি শুনি ভাল পায় to music she likes listening to music আপুনি কেতিয়াও কাউন্ট কৰিব নোৱাৰে মিউজিক কাউন্ট কৰিব নোৱাৰাৰ বাবে এই বস্তুটো এই মিউজিকটো হ'ল নন কাউন্ট থিংস হোৱাৰ বাবে আমি ইয়াৰ আগত কোনো আৰ্টিকেল বা এ এণ্ড দা যিয়ে হওক আমি কোনো এটা আৰ্টিকেলে ইউজ কৰিব নোৱাৰো সো আপোনালোকে এইকেইটা পইণ্ট হয়তো নিশ্চয় বুজি পালে নেক্সট পইণ্টটো হ'ল আমি ভাষাৰ নামৰ আগত কেতিয়াও কোনো আৰ্টিকেল ইউজ কৰিব নোৱাৰো মই ইয়াত লিখিছো যে লেংগুৱেজ মানে ভাষাৰ নামৰ আগত আমি কেতিয়াও কোনো আৰ্টিকেল ইউজ কৰিব নোৱাৰো ভাষা নাম বুলি ক'লে আমি অসমীয়া ভাষা পাব পাৰো আমি ইংলিশ ভাষা পাব পাৰো আমি ফ্ৰেঞ্চ ভাষা পাব পাৰো আমি লেটিন ভাষা পাব পাৰো আমি যিকোনো ভাষাৰ নামৰ আগত কোনো আৰ্টিকেল ইউজ কৰিব নোৱাৰো আমি কেনে ধৰণে নোৱাৰো তাৰ এক্সাম্পলৰ সৈতে বুজিবলৈ যত্ন কৰো আহক সো তাৰ ফাৰ্স্ট এক্সাম্পলটো হ'ল I am learning English এই বাক্যটো চাওক I am learning English সো আমি এই ইংলিশ এই যেটো ভাষাৰ নাম এই ভাষাৰ নামটোৰ আগত আমি কোনো আৰ্টিকেল ইউজ কৰিব নোৱাৰো আমি দাও ইউজ কৰিব নোৱাৰো আমি ক'ব নোৱাৰো যে I am learning the English বুলি কোৱাৰ লগে লগে গোটেই সেন্টেন্সটো ভুল হৈ যাব গতিকে আমি ক'ব লাগিব যে I am learning English আমি এনে ধৰণে বাক্যটো ক'ব লাগিব তাৰপিছত আমি নেক্সট এক্সাম্পলটো চাওঁ নেক্সট এক্সাম্পলটো হ'ল she speaks French very well এই বাক্যটো চাওক she speaks তাই কয় কি কয় French she speaks French এই ফ্ৰেন্সৰ আগত ফ্ৰেন্স এটা ভাষাৰ নাম গতিকে এই ভাষাৰ নামৰ আগত আমি কোনো আৰ্টিকেল ইউজ কৰিব নোৱাৰো সো আমি বাক্যটো ক'ব লাগিব যে she speaks French very well আমি এনে ধৰণে বাক্যটো ক'ব লাগিব আমি যদি ইয়াত দা ইউজ কৰি দিও আমাৰ তেতিয়া এই সেন্টেন্সটো ভুল হৈ পৰিব কিন্তু কিছু ক্ষেত্ৰত মনত ৰাখিব কিছু ক্ষেত্ৰত আমি ভাষাৰ নামৰ আগত দা আৰ্টিকেল ইউজ কৰিব পাৰো আমি কেনে ধৰণে পাৰিম কেনে ধৰণে কোনো ভাষাৰ নামৰ আগত বা এই বাক্যটোত আমি কেনে ধৰণে বা এই বাক্যটোত আমি কেনে ধৰণে ফ্ৰেন্সৰ আগত দা ইউজ কৰিম বা ইংলিছৰ আগত কেনে ধৰণে দা ইউজ কৰিম তাৰ বিষয়ে আলোচনা কৰিম ইয়াৰ পিছৰ ভিডিওটোত এতিয়া চাও আমি নেক্সট পইণ্টটো হ'ল এবষ্ট্ৰেক্ট নাউন হয়তো আপোনালোকে নিশ্চয় জানে এবষ্ট্ৰেক্ট নাউন কোনবোৰ যিবোৰ নাউন আমি হাতেৰে চুব নোৱাৰো চকুৰে নেদেখো তেনেবোৰ নাউনক কোৱা হয় এবষ্ট্ৰেক্ট নাউনৰ বিষয়ে হয়তো আপোনালোকে নিশ্চয় জানে তাৰ বিষয়ে বিশেষ আমি এতিয়া আলোচনা নকৰো এবষ্ট্ৰেক্ট নাউনৰ আগত আমি কেতিয়াও দা আৰ্টিকেল ইউজ কৰিব নোৱাৰো সো এবষ্ট্ৰেক্ট নাউন কোনবোৰ যেনে love
যেনে আপোনাৰ নলেজ যেনে আমি ক'ব পাৰো অনেষ্টি এইবোৰ কোৱা হয় এবষ্ট্ৰেক্ট নাউন যিবোৰ আপুনি অনুভৱে কৰিব পাৰে আপুনি লভ অনুভৱ কৰিব পাৰে আপুনি অনেষ্টি অনুভৱ কৰিব পাৰে কাৰোবাৰ জ্ঞান আপুনি কিমান আছে আপুনি তাৰ বিষয়ে অনুমানহে কৰিব পাৰে তেনেবোৰ নাউনক কোৱা হয় এবষ্ট্ৰেক্ট নাউন সো এই এবষ্ট্ৰেক্ট নাউনৰ লগত আমি কেনে ধৰণে দা বা যিকোনো আৰ্টিকেল ইউজ কৰিব নোৱাৰো তাৰ এক্সাম্পলৰ সৈতে বুজি লওঁ আহক ফাৰ্স্ট এক্সাম্পলটো হ'ল লভ ইজ ব্লাইণ্ড লভ ইজ ব্লাইণ্ড প্ৰেম অন্ধ আপোনালোকে হয়তো বহুতেই কয় লভ ইজ ব্লাইণ্ড সো আমি ক'ব নোৱাৰো যে দা লভ ইজ ব্লাইণ্ড দা লভ ইজ ব্লাইণ্ড বুলি কৈ দিয়াৰ লগে লগে গোটেই বাক্যটো ভুল হৈ পৰিব আপুনি ক'ব লাগিব লভ ইজ ব্লাইণ্ড তেতিয়াহে বাক্যটো কাৰেক্ট হ'ব এতিয়া আমি নেক্সট এক্সাম্পলটো চাওঁ নেক্সট এক্সাম্পলটো হ'ল honesty is the best policy honesty is the best policy এই বাক্যটো আপোনালোকে প্ৰায় শুনিবলৈ পাইছে বা কৰবাত নিশ্চয় পঢ়িবলৈ পাইছে honesty is the best policy honesty আপুনি কেতিয়াও হাতেৰে চুই চাব নোৱাৰে আপুনি কেতিয়াও তাক চকুৰে চাব নোৱাৰে সো আপুনি ইয়াক জাস্ট ফিল কৰিব পাৰে সো এনে ধৰণৰ নাউনৰ আগত যদি আমি দা আৰ্টিকেল লগাও গোটেই বাক্যটো ভুল হৈ পৰিব সো আমি উইদাউট দা আৰ্টিকেল বাক্যটো ক'ব লাগিব যে honesty is the best policy আৰু তেতিয়া বাক্যটো আমাৰ শুদ্ধ হ'ব আপোনালোকে হয়তো নিশ্চয় বুজি পালে আমি কোনবোৰ ক্ষেত্ৰত আৰ্টিকেল ইউজ কৰিব নোৱাৰো যদি এই ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব আপোনাৰ ফ্ৰেন্ড সাৰ্কেল আপোনাৰ ফ্যামিলিৰ মাজত ভিডিওটো শেয়াৰ কৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি লৈ অল নটিফিকেশন অন কৰি ল'ব যাতে মোৰ আপকামিং ভিডিওখিনিৰ নটিফিকেশন আপোনালোকে ৰেগুলাৰ পাই থাকে আৰু ভিডিওটোৰ তলত কমেন্ট বক্সত কমেন্ট কৰি মোক জনাব আপোনালোকে ভিডিওটো চাই কেনে পালে থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও